Hey guys, কি খবর আজি আপোনালোকৰ মাতলৈ এটা নতুন ভিডিঅ' লৈ আহিছো দেখাবে আপোনাক প্ৰীতম খাগৰিয়াৰ বিষয়ে আজি কম তেওঁ কিমান ইনকাম কৰে সকলো কথা আজি কবলৈ ওলাইছো মই যদি দেখাবে আপোনাক প্ৰীতম বৰুৱা ভিডিঅ' চাই ভাল পায় লাইক এটা কৰিব মোৰ অসমবাসী লৈ মই মৰম যাছিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰছিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌজয় আই অসম হিৰে